এছিয়ান গেমছ 2023। 23 ছেপ্টেম্বৰৰ পৰা 8 ছেপ্টেম্বৰলৈ চীনৰ হংজাওত অনুষ্ঠিত হ'ব এছিয়ান গেমছ। 29শ শতিতম এছিয়ান গেমছত ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিব অসমৰ অভিলেখ সংখ্যক 7 গৰাকী খেলুৱৈ। অসমৰ শিৱ থাপা, লাভলীনা বৰগোহাঁই, অম্লান বৰগোহাঁই, শিৱাংগী শৰ্মা, উমা ছেত্ৰী, প্ৰিয়া দেৱী আৰু অস্মিতা চলিহা অংশ ল'ব এছিয়ান গেমছত। অসমৰ 7 গৰাকী খেলুৱৈ শুভেচ্ছা জ্ঞাপন কৰিছে ছাত্ৰ ক্ৰীড়া কল্যাণ উপদেষ্টা পৰিষদৰ সদস্য সচিব গীতাৰ্থ গোস্বামী। নিশ্চয় অসমৰ পৰা আগন্তুক 23 ছেপ্টেম্বৰৰ পৰা যি চীনত হাংজৌ চহৰত যি এছিয়ান গেমছ অনুষ্ঠিত হ'ব তালৈ আমাৰ অসমৰ পৰা 7জন খেলুৱৈ নিৰ্বাচিত হৈছে। 7জনৰ ভিতৰত শিৱ থাপা, লাভলীনা বুঢ়াগোহাঁই, অম্লান, অস্মিতা, উমা ছেত্ৰী, প্ৰিয়া দেৱী, শিৱাংগী শৰ্মাকে আদি কৰি 7জন এনেকৈ আমি নিৰ্বাচিত হৈছে আৰু তেখেতলোকলৈ আমাৰ এথলেটিক্স এছ'চিয়েশ্যনৰ তৰফৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। ভাৰতীয় দলৰ তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁই আৰু শিৱ থাপা ইতিমধ্যে চীনৰ হংজাও প্ৰদেশত উপস্থিত হৈ কঠোৰ অনুশীলন চলাই আছে। এই কথা নিউজ 18ক জানিবলৈ দিছে ভাৰতীয় বক্সিঙৰ সচিব হেমন্ত কলিতাই। আমাৰ বক্সিং টীম অলৰেডি গৈ পালে চাইনাত, আমি 15 দিনৰ ট্ৰেইনিঙৰ কাৰণে পঠাইছোঁ তেওঁলোকক। পৰিৱেশটোৰ লগত অলপ খাপ খোৱাকৈ দুটা মিলাইছোঁ। ইয়াতে আমি নাম্বাৰ 1 নাম্বাৰ 2 দুটাই পঠাইছোঁ আমি। যেনেকৈ কিবা কাৰণত যদি নাম্বাৰ 1ৰ কিবা অসুবিধা হ'ব পাৰে তেতিয়া নাম্বাৰ 2 ৰিজাৰ্ভত যোন আছে তেওঁলোককো পঠাইছোঁ। তেওঁ সুন্দৰ আমাৰ হৈ আছে, প্ৰশিক্ষণ হৈ আছে তাতে আৰু তাৰ পৰিৱেশৰ লগত গোটেইখিনি আমাৰ লাভলীনা, শিৱা থাপা আটাইখিনি কৰিছে আৰু আমাৰ অংকুশিতা বড়ো তাত আছে। অংকুশিতা নাম্বাৰ 2ত আছে, ৰিজাৰ্ভত আছে। তো কিবা কাৰণত যদি নাম্বাৰ 1ে খেলিব নাপায় তেতিয়াহ'লে অংকুশিতাও ইন হ'ব পাৰে। তো গোটেইখিনি ঠিক ঠাক চলি আছে আৰু এছিয়ান গেমছত আমাৰ এইবাৰ আশা কৰিছোঁ আমি ভাল মেডেল আহিব। আৰু কিন্তু আমাৰ কাৰণে গুৰুত্বপূৰ্ণ কথা এইকাৰণে যে এছিয়ান গেমছটো আমাৰ অলিম্পিকৰ কোৱালিফাইং ইভেণ্টো হয় বক্সিঙৰ। 23 ছেপ্টেম্বৰত আৰম্ভ হ'বলগীয়া 29শ শতিতম এছিয়ান গেমছ 8 অক্টোবৰত সামৰণি পৰিব। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।